Okay, bonokol, welcome to my channel TK Assamese Education. Poribekh Biggan, ami tritiya shrenir pora arambho korisu jehetu aji part 6 hoy aru ei part 6 ot bayu aru amar poribekhor logote aru duta moi lesson cover koribolai chesta korim apunaloke sahajog koribo aru video tu hekologe sabo logote channel tu subscribe kori rakhibo tetia update dur pai thakibo baki geita video jodi soa nai mur playlist ot ase aru description ot link tu di disu tat goi sabo paribo. So etia arambho koru আর মই 14 নম্বৰ পাঠটো মিনিউৰ চিঠি আৰু মই প্ৰত্যেকটো পাঠৰে তাৰ মানে ইম্পৰটেন্ট ইম্পৰটেন্ট হিনি কৈ যাম কাৰণ তৃতীয় শ্ৰেণীত ইমানখিনি বহলাই ব্যাখ্যা কৰা নাই সকলোবোৰ টপিকে হে কাৰণে বাৰু মিনিউৰ চিঠি নম্বৰ পাঠটোৰ পৰা যে চিঠি কেনে কৈ লিখিব লাগে হে সম্পৰ্কে ইয়াত দেখুৱা হৈছে আৰু বৰ্তমান আপোনালোকে যেহেতু মেচিউৰ হৈছে আপোনালোকে টিচাৰ শিক্ষক হবলৈ গৈ আছে আপোনালোকে জানাই যে এখন চিঠি কেনে কৈ লিখিব লাগে আৰু ইয়াতে আপোনালোকৰ নেক্সট এইখিনি অকমান ইম্পৰ্টেন্ট যে চিঠি টেলিফোন আদিৰ যোগেদি আমি এঠাইৰ পৰা আনঠালৈ ইজনে ইজনৰ লগত যোগাযোগ কৰি নিজৰ মনৰ ভাব আদান প্ৰদান কৰিব পাৰোঁ আৰু এই মাধ্যমটোৱে হৈছে আমাৰ যোগাযোগৰ মাধ্যম এইবোৰ হৈছে আমাৰ কি যোগাযোগৰ মাধ্যম ইয়াৰ উপৰিও জানি থোৱা উচিত যে এবিধ আন এবিধ মানে খৰটকীয়া যোগাযোগৰ মাধ্যম হৈছে টেলিগ্ৰাম টেলিগ্ৰাম ডাকঘৰৰ পৰাহে কৰিব পাৰি সকলো ডাকঘৰৰ পৰা টেলিগ্ৰাম কৰাৰ সুবিধা নাথাকে টেলিফোনৰ ব্যৱস্থাৰ আগতে এই মাধ্যমৰ যোগেদি জৰুৰীকালীন সংবাদ প্ৰেৰণ কৰা হৈছিল গতিকে টেলিগ্ৰাম এক প্ৰকাৰৰ খৰটকীয়া যোগাযোগৰ মাধ্যম ইয়াৰ পিছতে নেক্সট আপোনালোকৰ সো কিছুমান ক্ৰিয়াকলাপ দিয়া আছে সেইবোৰ বাৰু আপোনালোকৰ ইমানখিনি ইম্পৰ্টেণ্ট নহয় যিসকলে তৃতীয় শ্ৰেণীত পঢ়ি আছে তেওঁলোকৰ কাৰণে ইম্পৰ্টেণ্ট যিহেতু অসম টেটৰ প্ৰিপাৰেশ্যন কৰি থকা হৈছে এতিয়া ইয়াৰ পিছতে নেক্সট আপোনালোকৰ এই মিনিউৰ চিঠিত কিছুমান কুৱেশ্যন দিছে এই পাঠটোৰ লগত ৰিলেটেড আৰু এই শুদ্ধ উত্তৰখিনি চাব পাৰোঁ যে চিঠি টেলিফোন আদিৰ যোগেদি আমি মনৰ ভাৱ আদান প্ৰদান কৰিব পাৰোঁ ইয়াত শুদ্ধ নে শুদ্ধ এইটো শুদ্ধ হ'ব সকলো ডাকঘৰৰ পৰা টেলিগ্ৰাম কৰাৰ সুবিধা আছে এইটো কি হ'ব সকলো ডাকঘৰৰ পৰা টেলিগ্ৰাম কৰাৰ সুবিধা আছে জানো নাই গতিকে এইটো নো হ'ব সকলো ডাকঘৰৰ যোগেদি টকা পইচা পঠিয়াব পৰা যায় নে নাযায় এইটো আপোনালোকে নিজে কমেণ্টত জনাব ইয়াৰ পিছতে নেক্সট আপোনালোকৰ আমি জানিবলগীয়া কথা 15 নম্বৰ পাঠটিত কিছুমান অকণমান ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট দিয়াই আছে মানে আমাৰ প্ৰাকৃতিক দুৰ্যোগৰ বিষয়ে কোৱা হৈছে যেনে বানপানী হ'লে কি কি হয় আমি নিজৰ নিজ চকুৰে দেখাই পাওঁ বৰ্তমান বাৰিষা কাল আমাৰ অসমত বানপানী বৰ্তমান কিছু কিছু ঠাইত হৈয়ে আছে গতিকে আমি এইবোৰ নিজে দেখি কিনে নিজে শিকা আমি নিজে শিকিছোঁ সৰুৰ পৰাই যে বানপানী হ'লে কি কি হয় তাৰে পিছতে নেক্সট ভূমিকম্প জুই লাগিলে কি কৰিব লাগে এইখিনি বাৰু কৈ আছোঁ ভূমিকম্প এতিয়া ভূমিকম্প আমি এইবাৰ এই বছৰটোত কিমানটা ভূমিকম্প গ'ল এতিয়ালৈকে গতিকে সকলোৱে অনুভৱ কৰিছে যে ভূমিকম্প হ'লে কি কৰিব লাগে ইয়াত ধুনীয়াকৈ দিয়াই আছে এইখিনি আপোনালোকে যদি কনফিউজ থাকে চাই ল'ব পাৰে জুই লাগিলে কি কৰিব লাগে যে ঘৰত জুই যেতিয়া লাগিব অবৈধ হ'ব অধৈৰ্য হ'ব নালাগে ওচৰ চুবুৰীয়াক খবৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে জুই লাগিলে পানী আৰু বালি ছটিয়াই নুমুৱাবলৈ চেষ্টা কৰিব লাগে গতিকে তাৰে লগতে এটা ইম্পৰ্টেণ্ট যে জুয়ে যেতিয়া পুৰিব তৎক্ষণাত চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে অগ্নি নিৰ্বাহক বাহিনীক খবৰ দিব লাগে আৰু গাৰ কাপোৰত জুই যেতিয়া লাগিব তেতিয়া ডাঠ বা তিতা মানে ভিগি থকা কাপোৰ মেৰিয়াই দিব লাগে কালি বতৰত খোজকাঢ়িলে সাৱধানতা কি কি ল'ব লাগে সেই বিষয়ে কোৱা হৈছে আমি ৰঙা ৰঙে ৰ'বলৈ কয় ইয়াত যে দেখিছে তাৰ পিছত হালধীয়া ৰঙে সাজু হ'বলৈ কয় সেউজীয়া ৰঙে যাবলৈ কয় গতিকে এইকেইটাও বহুত বহুত ইম্পৰ্টেণ্ট ট্ৰেফিক লাইটৰ ৰংকেইটা কি বুজায় সেইকাৰণে চ' ইয়াৰ পিছতে নেক্সট আপোনালোকৰ মই এটা ইম্পৰ্টেণ্ট দেখুৱাইছোঁ আমাৰ যিহেতু ভূমিকম্প হৈছে এতিয়া বৰ্তমান বহুত ডাঙৰ ডাঙৰ ভূমিকম্প হৈছে আমাৰ অসমতে হওক বা উত্তৰ পূৰ্বাঞ্চলতে হওক বা ভাৰতবৰ্ষতে হওক এতিয়া ভূমিকম্পৰ মই এখন লিষ্ট দেখুৱাই আছোঁ আপোনালোকক ইয়াত চাব যে ভূমিকম্প যে কিমান চনত কেইটা বজাত আৰু কিমান প্ৰাবল্যৰ ভূমিকম্প হৈছিল ৰিখটাৰ স্কেলত গোটেইখিনি দিয়া আছে নিজে চাই ল'ব পাৰে স্ক্ৰীণশ্বট লৈ ল'ব নিজে এইখিনি প্ৰেক্টিচ কৰিব চাব পঢ়িব এতিয়া মেইন আমাৰ 15 আগষ্ট 1950 চনৰ যিটো ভূমিকম্প আছিল সেইটো সন্ধিয়া 7:22 আৰু 8.5 প্ৰাবল্যৰ ভূমিকম্প আছিল তাৰে আগতে আটাইতকৈ ডাঙৰ ভূমিকম্প 1897 চনৰ 3:30 8.7 প্ৰাবল্যৰ ভূমিকম্প হৈছিল গতিকে ইয়াত
ধুনিয়াকৈ দিয়া আছে, এই লিষ্টখন আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ পিছতে 16 নম্বৰত মৌজাদাৰ ককা নামৰ এটা পাঠ আছে। এই পাঠটিত কিখিনি ইম্পৰ্টেণ্ট, ধৰি লওক প্ৰথমতে মৌজা বুলিলে কি বুজা, মৌজা বুলিলে কি বুজিম বাৰু আমি, যে যেতিয়া কি হ'ব কেইখনমান গাঁও সামৰি লৈ ৰাজ্য এখনক একো একোটা সৰু সৰু ভাগত বিভক্ত কৰিছিল এইবোৰক মৌজা বোলা হৈছিল। মানে আগতে আগৰ কথা কৈছে যে ব্ৰিটিছসকলে মাটিৰ পৰা খাজনা সংগ্ৰহৰ ব্যৱস্থা যেতিয়া কৰিছিল, অসমত বাস কৰা যিসকল মানুহৰ নামত মাটি বাৰী, সকলোৱে এই মাটিৰ খাজনা দিবলগীয়া হৈছিল। খাজনা সংগ্ৰহৰ সুবিধাৰ কাৰণে কেইখনমান গাঁও সামৰি লৈ ৰাজ্যখনক একো একোটা সৰু সৰু ভাগত বিভক্ত কৰিছিল, আৰু এইবোৰে হৈছে মৌজা। প্ৰতিখন মৌজাত একোজন উপায়ুক্ত ব্যক্তিক চৰকাৰে মৌজাখন চলাবলৈ নিযুক্তি কৰিছিল, তেওঁলোকক মৌজাদাৰ বোলা হয়। এই পাঁচটিৰ দ্বাৰা এইখিনি বুজাইছে মৌজাদাৰ কাক বোলে, মৌজা কি, তাৰ পিছতে গাঁওবুঢ়া কোন, যে গাঁৱৰ মুখীয়ালগৰাকীক গাঁওবুঢ়া বোলে। তাৰ পিছতে চুবুৰী বুলি কওঁতে ওচৰা ওচৰিকৈ বাস কৰা কেইটামান পৰিয়ালৰ সমষ্টি হৈছে চুবুৰী। তাৰে পিছতে ঘাইকৈ খেতি বাতিৰ ওপৰত বৰ্তি থকা ভালেমান পৰিয়াল একেলগে বাস কৰা একো একোটা অঞ্চলক গাঁও বোলে। গাঁৱত কেইবাটাও চুবুৰী থাকিব পাৰে, গতিকে প্ৰথমে চুবুৰী, তাৰপিছত প্ৰথমে পৰিয়াল, তাৰপিছতে চুবুৰী, তাৰপিছত গাঁও, তাৰপিছত একো একোটা অঞ্চল, এনেকুৱাকৈ সামৰিলে একো একোটা অঞ্চল হয়, তাৰপিছত একোখন ৰাজ্য, তাৰপিছত একোখন দেশ, গতিকে এনেকুৱাকৈ বাঢ়ি বাঢ়ি গৈ থাকে। তাৰপিছতে নেক্সট আপোনালোকৰ ইয়াত কেইটামান ইম্পৰ্টেণ্ট আছে, যে কেইবাখন গাঁও লগ লগাই একোখন মৌজা গঠন কৰা হয়। মৌজাত একোজন মৌজাদাৰ থাকে, তেওঁ খাজনা সংগ্ৰহ কৰে। তাৰপিছতে মৌজা কেইখনমান লগ লগাই এটা ৰাজহ চক্ৰ গঠন কৰা হয়। ৰাজহ চক্ৰ কেনেকৈ গঠন কৰে, মৌজা কেইখনমান লগ লগাই। তাৰপিছতে ৰহ চক্ৰ বিষয়া হৈছে ৰাজহ চক্ৰৰ মুৰব্বীগৰাকীক চক্ৰ বিষয়া বোলে। ইয়াৰ লগতে আকৌ এটা বা ততোধিক ৰাজহ চক্ৰ লগ লগাই একোটা মহকুমা গঠন কৰা হয়, আৰু মহকুমাৰ মুৰব্বীগৰাকীক মহকুমাধিপতি বোলে। সেইদৰে এটা বা ততোধিক মহকুমাৰ লগ লাগি একোখন জিলা গঠন হয়, আৰু জিলাৰ মুৰব্বীগৰাকীক জিলা ডিপুটি বোলে। গতিকে এইখিনি অকণমান ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কাৰণে। এতিয়া গমে পালে যে মৌজা কেনেকৈ গঠন হয়, মৌজাদাৰ কোন, ৰাজহ চক্ৰ কি, মহকুমাৰ ডিপুটি কাক বোলে, আৰু নিজৰ নিজৰ অঞ্চলৰ মহকুমাধিপতিগৰ প্ৰতি কোন, কমেণ্টত জনাব পাৰে সকলোৱে। আৰু আপোনালোক কোনখন জিলাৰ পৰা এই ভিডিঅ'টো চাই আছে আমাৰ অসমৰ, গতিকে কমেণ্টত জনাব পাৰে। এইবোৰ এক্সাইটেড হৈ যায়, তাৰমানে এক্সাইটেড হোৱা যায় তাৰমানে এইবোৰ চাবলৈ। সেইকাৰণে এতিয়া পৌৰাপতি অথবা মেয়ৰ কাক বোলে, যে কম ঠাইতে বহুত লোক বাস কৰা অঞ্চলটোৱে নগৰৰ নাম পায়। নগৰৰ ঘৰবোৰ ওখ, ডাঙৰ, সাধাৰণতে পকী হয়। ইয়াত বাস কৰা মানুহৰ লগতে যান বাহনৰ সংখ্যাও বেছি হয়। নগৰ বুলি কওঁতে জানাই হুলস্থুল পৰিৱেশ একেবাৰে। শিক্ষা, বেপাৰ, বাণিজ্য আদি প্ৰতিষ্ঠানবোৰ আৰু আন ভিন ভিন কাৰ্যালয় নগৰত থোপ খাই থাকে। নগৰৰ মুখীয়ালগৰাকীক তাত থকা মানুহৰ সংখ্যা অনুসৰি পৌৰপতি অথবা মেয়ৰ বোলা হয়। নিশ্চয় বুজি পালে, পৌৰপতি বা মেয়ৰ কাক বোলে গমে পালে। তাৰপিছতে ইয়াত কিছুমান কুৱেশ্যন দিয়া আছে, কুৱেশ্যনখিনি আপোনালোকে নিজে চাই লওকচোন, নিজে উলিয়াবলৈ চেষ্টা কৰিব। এতিয়া এই লিষ্টখনত অকণমান ধুনীয়াকৈ দিয়াই আছে যে মৌজাত গাঁওবুঢ়া, ৰাজহ চক্ৰত মহকুমাৰ ডিপুটি, মহকুমাত জিলা ডিপুটি, জিলাত মৌজাদাৰ, নগৰত মেয়ৰ, মহানগৰত পৌৰপতি, মৌজাদাৰৰ কাম কি। অলপ আগতে আপোনালোকক মই জনালোৱে যে মৌজাদাৰ কাক বোলে। গতিকে ইয়াৰ পিছত 17 নম্বৰ যিটো পাঠ সেইটো আৰম্ভ কৰিম। আমাৰ ৰাজ্যখন আৰু ইয়াৰ জিলাসমূহ বহুত বহুত ইম্পৰ্টেণ্ট হয়, চ' ভিডিঅ'বোৰ সেইগুলোকে চাই থাকিব আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব, বেলেগতো প্ৰেছ কৰি ৰাখিব, তেতিয়া আপডেটবোৰ পাই থাকিব। ধুনীয়া ধুনীয়া ভিডিঅ' আনি থাকিম, EVS বিষয়কৈ ক্লিয়াৰ কৰিমেই তাৰমানে ধুনীয়াকৈ। বাৰু নেক্সট কি ভিডিঅ' আহে মই আপোনালোকক প্লে'লিষ্টত চালে গম পাব, আৰু কাৰণ প্লে'লিষ্টত যেতিয়া যাব তেতিয়া তাৰমানে সম্পূৰ্ণ ভিডিঅ'বোৰ চাব পাৰিব, এটা এটাকৈ আহি থাকিব। বাৰু আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ।